আমি শ্যামতানু মহন্ত নামৰ দালাল জন বেপাৰীজন আৰু সিদ্ধাৰ্থ শৰ্মা সদায় পাতো অসম এছিয়েচনৰ মানুহ মানুহখিনিৰ কথা আমি কিয় নাপাতো এনেকুৱা কি পৰিস্থিতি হৈছিল যে জুবিন গাৰ্গ অসুস্থ মানুহজন ছিংগাপুৰলৈ নগলে হাজাৰ কোটি টকাৰ লোকচান কি লোকচান হ'লেহে আপুনি জানে ইংৰাজী ভাষাটো পৃথিৱীত এক দশমিক পাঁচ বিলিয়ন মানুহে কৰে মাইকেল জেকচনৰ যিটো শেষ যাত্ৰা আছিল তাত আটাইতকৈ বেছি মানুহ হৈছিল জুবিন গাৰ্গে কি ভাষাত গান গাইছিল জুবিন গাৰ্গে কোনটো ভাষাত আটাইতকৈ বেছি গান গাইছে অসমীয়া ভাষাত গান গাইছে অসমীয়া ভাষা কয় মাত্ৰ তিনি কোটি পাঁচ তিনি দশমিক পাঁচ কোটি মানুহ আপুনি ভাবক জুবিন গাৰ্গজনে জীয়াই থাকোতে আমাক বিশ্ব দৰবাৰলৈ নিবলৈ যি চেষ্টা কৰিলে কৰিলে মৃত্যুৰ পাছত এজন মানুহে মৃত্যুৰ পাছত আমাক কত থৈ গৈছে মাইকেল জেকচনৰ পাছত মৃত্যুৰ পাছত মানুহজনে আমাক কত থৈ গৈছে আৰু আমাৰ ৰাজনীতি কেইটাই কি কথা পাতি আছে কাৰ গাৰ্লফ্ৰেণ্ড কোন তেওঁলোকৰ কথাৰ আপুনি ভাষ্য চাওকচোন কাৰ গাৰ্লফ্ৰেণ্ড কোন তেওঁলোকে সেই বিচাৰ কৰি আছে অসমৰ ৰাজনীতিকেইটা যদি এটা ফালে থিয় হয় যিমান মানুহ হব জুবিন গাৰ্গে অকলে গোটাব পাৰিছে তেওঁলোকৰ ভয়টো সেইটো জুবিন গাৰ্গৰ প্ৰতি ত্ৰিদীপৰ ওচৰলৈ আহিছোঁ ত্ৰিদ্বীপেও বিভিন্ন সময়ত আপোনাৰ যিখিনি মত সেইখিনি বা আপোনাৰ মনে যিখিনি ধৰিছে সেইখিনি আপুনি ক'বলৈ চেষ্টা কৰি আছে এতিয়া তদন্ত চলি আছে আজি আজি ছিংগাপুৰলৈ এগৰাকী অসমীয়া তেখেত চিন্ময় কুমাৰ চৌধুৰী তেখেতে ইমেইল যোগে ছিংগাপুৰৰ ৰাষ্ট্ৰপতিলৈ তেখেত এটা মেইল কৰিছিলে ৰাষ্ট্ৰপতি কাৰ্যালয়লৈ চিন্ময় কুমাৰ চৌধুৰী তেখেতে সেই যিটো মেইলত জুবিন গাৰ্গৰ মৃত্যুৰ স্বচ্ছ আৰু নিৰপেক্ষ তদন্তৰ বাবে আহ্বান জনাইছে আৰু মই এইখিনিতে অসমৰ দৰ্শকক জনাই থৈ দিওঁ এইগৰাকী সেইগৰাকী চিন্ময় কুমাৰ চৌধুৰী যি ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ এই হস্তক্ষেপ বিচাৰিছিলে জুবিন গাৰ্গৰ এই গোটেই তদন্ত প্ৰক্ৰিয়াটোত সেই একেগৰাকী ব্যক্তিয়ে গতিকে তেখেতক আকৌ এবাৰ আমি ধন্যবাদ জনাইছোঁ আৰু তেখেতে আমাক উল্লেখ কৰা অনুসৰি ইতিমধ্যেই ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ৰ পৰা তেখেতলৈ প্ৰত্যুত্তৰ আহিছে আৰু বিভাগীয় সংস্থাক বিষয়টো দৃষ্টিগোচৰ কৰোৱাৰ বাবে তেখেতে আশ্বাস পাইছে বা আশ্বাস দিয়া হৈছে তাৰ মাজতে বিভিন্নজনে বিভিন্ন কথা কিন্তু কৈ আছে ত্ৰিদীপ যিসকল এছ আই টিৰ তলব তলবৰ পাছত আহিছে যিসকলে এতিয়ালৈকে অহা নাই

আপোনাক বুজাব নোৱাৰো যে জুবিন গাৰ্গৰো আমি কেতিয়াবা স্মৃতিচাৰণ সভা পাতিব লাগিব এই কথাটো মোৰ বয়সৰ মানুহে মোৰ প্ৰজন্মটোৱে ভাবিব নোৱাৰা কথা এটা গতিকে আমাৰ বাবে ইয়াতকৈ বিষাদৰ মুহূৰ্ত একোৱেই নাই মই আপোনাক খোলাখুলিকে দুটামান কথা কওঁ এইকেইদিন আমি যিবোৰ কথা পাতি আছো অসমৰ ডাঙৰ ডাঙৰ মানুহবোৰে যিবোৰ মানুহে ভাবে তেওঁলোকৰ কথা মতে অসমীয়া মানুহে উঠা বহা কৰে যিবোৰ মানুহে ভাবে তেওঁলোকৰ মতে অসমীয়া মানুহ চলে তেওঁলোকে যিবোৰ কথা যোৱা দুই তিনদিন ধৰি কৈ আছে এইবোৰ কথাই কিন্তু আমাৰ সৰু মানুহবোৰৰ মনত দুখ দিছে এই যে জুবিন গাৰ্গৰ মৃত্যু হৈ গল জুবিন গাৰ্গৰ মৃত্যু হৈ যোৱাৰ পাছত অসমীয়া জাতিটোৱে জুবিন গাৰ্গৰ ন্যায়ৰ বাবে যে কথা পাতি থাকিব লগা হৈছে সেইটো আমাৰ বাবে বৰ লাজলগা কথা কিন্তু আজি যে অসমৰ ৰাজনৈতিক দলবোৰে এই কথাটোক লৈ ৰাজনীতি কৰিবলৈ সুযোগ পাইছে ইয়াতকৈ যে এই কথাটোৱে প্ৰমাণ কৰিছে যে আমাৰ এতিয়া নিলজ্জল জাতি নাই মই পলাশ দাগ দেখিছো পলাশ দাগত পৰে জুবিন গাৰ্গ জীয়াই আছিল জুবিন গাৰ্গে জুবিন গাৰ্গৰ পাছত কৈছে আমি জুবিন গাৰ্গক চিনি পাইছিলো এইজন আছিল জুবিন গাৰ্গ কিন্তু জুবিন গাৰ্গক জীয়াই থাকোতে কোনে কোনে সন্মান দিছিল আপুনি তালিকাখন যদি ওলাই খুব সৰু তালিকাখন ডাঙৰ তালিকা নহয় আমি কটনিয়ান খিনিয়ে কুইচ পাতিছিলো গালি মানুহ মানুহৰ গালি খাই মানুহৰ সমালোচনা শুনি পলাশ দাগতে চুকাফা বঁটাটো দিছিল তাৰ বাহিৰে জুবিন গাৰ্গে ডক্টৰেটটো পাইছিল ইউ এছ টি এমৰ পৰা তাৰ বাহিৰে জুবিন গাৰ্গক অসমীয়া মানুহে বৰ বেছি সন্মান যোৱা দহ পোন্ধৰ বছৰ দিয়া নাই কিন্তু মানুহজনক ককৰথনা সমালোচনা কৰি থাকিল আৰু সেই ককৰথনা সমালোচনা কৰা ৰাজনীতিক কেইটাই এতিয়াও জুবিন গাৰ্গৰ মৃত্যুৰ পাছত যেতিয়া ৰাজনীতি কৰিবলৈ ওলাই আহিছে ঘীণ লাগিছে মানসদা মই একেবাৰে খোলাকে কৈছো আজি ঘীণ লাগিছে তেওঁলোকৰ কথাবোৰ শুনি তেওঁলোকে যিবোৰ কথা যোৱা তিনি চাৰি দিনত অসমৰ আকাশে বতাহে কৈ আছে তেওঁলোকে কি কৈছে জুবিন গাৰ্গৰ মৃত্যু হোৱাৰ পাছত তেখেতৰ হত্যাকাৰী কেইজন নিজেই স্বীকাৰ কৰি লৈছে অসমৰ তেওঁৰ হৈ একেলগে সেই অসুবিধাটো ক'ত মই মানুহ এটা বুজি পোৱা নাই কংগ্ৰেছ বিজেপি অসম জাতীয় পৰিষদ ৰাইজৰ দল আমি কৰি থাকিম কিন্তু আমি একেলগে কিয় জুবিন গাৰ্গৰ কাৰণে এতিয়া মাত দিব পৰা নাই অসুবিধাটো কত জুবিন গাৰ্গকো যে আমি ৰাজনীতিলৈ লৈ আহিব লগা হৈছে আমাৰ এই অসুবিধাটো কত মই বুজি পোৱা নাই অসমৰ ৰাজনৈতিক দল কেইটাই সমস্যা নাই যে জুবিন গাৰ্গৰ ক্ষেত্ৰত আমি ন্যায়িক তদন্তটো আগুৱাই নিম তদন্ত প্ৰক্ৰিয়াটোৰ ওপৰত অসমৰ মানুহৰ বিশ্বাস আছে মই আপোনাক খোলাকে কৈছো তদন্ত প্ৰক্ৰিয়াটোৰ বাবে প্ৰমাণ গোটোৱাৰ বাবে দেৰি হব পাৰে পলম হব পাৰে লৰা দুপৰা কৰি এখন ভুল চাৰ্জশ্বীট দিবলৈ মই উচতনি দিয়া নাই মই কেৱল এইটো কথাই কব বিচাৰিছো আমি সকলোৱে তদন্ত প্ৰক্ৰিয়াটোত সহায় কৰাৰ সময়ত আমি কিয় ৰাজনীতি আকৌ আৰম্ভ কৰিছো আমি মিঠাতেলৰ কথা কিয় পাতিছো এইবোৰ এইবোৰ এই ভণ্ডামীবোৰ এই মানুহজনৰ ক্ষেত্ৰত কিয় হবলৈ পাইছে এইটো আটাইতকৈ ডাঙৰ কথা আৰু মই আপোনাক দুটা কথা খোলাকে কওঁ আমি শ্যামতানু মহন্ত নামৰ দালাল জন বেপাৰীজন আৰু সিদ্ধাৰ্থ শৰ্মা নামৰ মানুহজনৰ কথা সদায় পাতো অসম এছিয়েচনৰ মানুহ মানুহখিনিৰ কথা আমি কিয় নেপাতো সেই যিটো আইলেণ্ড যিটো কথা গৰিমা বৈ সেইদিনা আপোনালোকৰ আগত কৈছে মিডিয়াৰ আগত কৈছে সেই আইলেণ্ডটোলৈ ছিংগাপুৰৰ স্থানীয় মানুহ নাযায় ছিংগাপুৰৰ কিয় লৈ গৈছিল জুবিন গাৰ্গক আৰু এনেকুৱা কি পৰিস্থিতি হৈছিল যে জুবিন গাৰ্গ অসুস্থ মানুহজন ছিংগাপুৰলৈ নগলে হাজাৰ কোটি টকাৰ লোকচান কি লোকচান হলেহেতেন মানে মই এই কথাটো সেইদিনাৰ পৰা ভাবি আছো মই বুজি পোৱা নাই জুবিন গাৰ্গ অসুস্থ আছিল জুবিন গাৰ্গক জোৰ কৰি কিয় ছিংগাপুৰলৈ লৈ যোৱা হৈছিল এই নেক্সাছটো কাৰ এই লবিটো কাৰ গতিকে মই ভাবো তদন্তটো ক্ষীপ্ৰভাৱে হব লাগে আৰু জুবিন গাৰ্গৰ ক্ষেত্ৰত যদি কোনোবাই ৰাজনৈতিক মুনাফা আদায় কৰিব বিচাৰিছে তেওঁলোকক কিন্তু মই এটা কথা কোলাকে ক'ব খোজো আমাৰ বয়সৰ যিখিনি মানুহ যিখিনি মানুহে জুবিন গাৰ্গক জুবিন গাৰ্গৰ প্ৰতি ভাল পোৱা আছে সৰ্বস্তৰৰ মানুহৰ ভাল পোৱা আছে এই মানুহবোৰে কিন্তু গোটেই কথাবোৰ চাই আছে জুবিন গাৰ্গক লৈ ৰাজনীতি কৰি জীয়াই থাকোতেতো মানুহজনক অপমান কৰি কৰি শেষ কৰি দিছে এইবোৰ মানুহে খাৰঘুৰিলায় খাৰঘুলিৰ ঘৰত টকা বিলোৱা টকাবোৰ কৰ পৰা আহে সেইবোৰৰ হিচাপ নিকাচ কৰিছিল মানুহে শালীন অশালীন সমালোচনা কৰিছিল এতিয়া মৃত্যুৰ পাছত তেওঁৰ চৰিত্ৰ অনুন কৰিব লাগিছে এই মানুহবোৰে কিন্তু এটা কথা বুজি পোৱাটো মানুহডাল জৰুৰী যে অসমৰ সৰু মানুহখিনিয়ে কিন্তু ডাঙৰ মানুহবোৰক চাই আছে সৰু মানুহবোৰক জুবিন গাৰ্গে এৰিষ্টটল তেওঁলোকে কিতাপ লিখি যিটো দৰ্শন লিখি থৈ গৈছে জুবিন গাৰ্গে তিনিটা বাক্যত সেই কথা কৈ গৈছিল মানুহ পশু পক্ষী গছ গছনি সমান ধৰ্ম জাতি বৰ্ণ যিয়েই নহওক সকলো মানুহ সমান তাতকৈ ডাঙৰ পলিটিক্স কিবা আছে

ইংৰাজী ভাষাত ইংৰাজী ভাষাত জুবিন গাৰ্গে গাৰ্গে অসমীয়া ভাষাত অসমীয়া ভাষাকৈ মাত্ৰ তিনি কোটি পাঁচ তিনি দশমিক পাঁচ কোটি মানুহে আপুনি ভাবক জুবিন গাৰ্গজনে জীয়াই থাকোতে আমাক বিশ্ব দৰবাৰলৈ নিবলৈ যি চেষ্টা কৰিলে কৰিলে মৃত্যুৰ পাছত এজন মানুহে মৃত্যুৰ পাছত আমাক কত থৈ গৈছে মাইকেল জেকচনৰ পাছত থৈ গৈছে তাৰ পাছতো যদি অসমীয়া জাতিয়াৰোটো চাওক তেওঁ বম্বে এৰি জীৱনৰ আটাইতকৈ সোণালী সময়খিনিত আহিছে আৰু মৃত্যুৰ পাছত তেওঁ আমাক নি কত থৈ দিলে মাইকেল ডেকচনৰ পাছত বিশ্বৰ মানুহে গুগলত চাৰ্চ কৰি আছে জুবিনদাৰ কোন জুবিনদাৰ কোন বুলি চাৰ্চ কৰোতে কি চাৰ্চ কৰিছে অসম ক'ত অসমীয়া কোন

যে আপুনি যিটো কথা ক'লে পৃথিৱীৰ মানুহে আজি জুবিন গাৰ্গক বিচাৰিছে এশ আঠখন দেশৰ পৰা গুগল চাৰ্চ হৈছে নাই নাই মানুহ দা মই ক'ব খোজা কথাটো এইটো যে এটা গ্ল'বেল আৰু লগত এটা মাতৃভাষা আপুনি কল্পনা কৰকচোন মানুহজনে জীয়াই থাকোতে আমাক যিমান আগলৈ নিব লাগিছিল নিলে মৃত্যুৰ পাছত মানুহজনে আমাক কত থৈ গৈছে আৰু আমাৰ ৰাজনীতি কি কথা পাতি আছে কাৰ গাৰ্লফ্ৰেণ্ড কোন তেওঁলোকৰ ভাষ্য চাওকচোন কাৰ গাৰ্লফ্ৰেণ্ড কোন তেওঁলোকে সেই বিচাৰ কৰি আছে এনেকুৱা ৰাজনীতিক যে আমি পাইছো মই সেইদিনা মই সেইকাৰণে জুবিন গাৰ্গ জীয়াই থাকোতে কৈছিলো জুবিন গাৰ্গ ৰাস্তাৰ এফালে যদি থিয় হয় অসমৰ ৰাজনীতিক কেইটা যদি এটা ফালে থিয় হয় যিমান মানুহ হব জুবিন গাৰ্গে অকলে গোটাব পাৰিছিল তেওঁলোকৰ জুবিন গাৰ্গৰ প্ৰতি এই যে মানুহজনে কাৰো কথা শুনা নাছিলে গণ আন্দোলনৰ দিছিল গছ কটাৰ সময়ত ওলাই গৈছিল আৰু সেই মানুহজনক লৈ মই খোলাকে কৈছো মানস দা মই উচতনি দিব খোজা নাই এই ডাঙৰ মানুহবোৰৰ ভুলবোৰ কিন্তু আমাৰ দৰে সৰু সৰু মানুহবোৰে চাই আছে অহিংস পদ্ধতিৰে আন্দোলন হব আৰু এই মানুহবোৰে যদি জুবিন গাৰ্গক এইবাৰ ৰাজনীতিত ব্যৱহাৰ কৰে ইমান বছৰেটো ব্যৱহাৰ কৰি থাকিল কোনোবা এটা নিৰ্বাচনত কোনোবা এটা দলে গান গোৱাইছে কাৰোবাৰ নিৰ্বাচনত কোনোবাই গান গোৱাইছে এই সহজ সৰল মানুহজনক ব্যৱহাৰ কৰি কৰি তেওঁৰ জীৱনটো শেষ কৰি পেলালে এতিয়াও যদি তেখেতৰ জীৱনটোক লৈ কোনোবাই ব্যৱহাৰ কৰিম ব্যৱহাৰ কৰিম বুলি বিচাৰে ব্যক্তিগত জখলাত আগুৱাম বুলি বিচাৰে অসমৰ সৰু মানুহবোৰৰ শক্তি তেওঁলোকে বুজা নাই নিশ্চয় আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ